নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ আজি অগ্নি পৰীক্ষা ইমৰান খানৰ আজি পাকিস্তান সংসদত হ'ব আস্থা ভোট সংখ্যা গৰিষ্ঠতা নাপালে গাদিচ্যুত হ'ব প্ৰধানমন্ত্ৰী ইমৰান খান আস্থা ভোটৰ আগে আগে পুনৰ ভাৰতক প্ৰশংসাৰে উপচাই দিলে ইমৰান খানে ভাৰতক এখন স্বাভিমানী দেশ আখ্যা দিলে ইমৰান খানে আজি আস্থা ভোটৰ সন্মুখীন হ'ব প্ৰধানমন্ত্ৰী ইমৰান খান ইফালে আস্থা ভোটৰ সময়ত সংসদত উপস্থিত নাথাকিল ইমৰান খানৰ পাকিস্তান তেহৰিক ই ইনচাফৰ সদস্যসকল ব্যাপক বিতৰ্কৰ মাজতে দিনৰ এক বজালৈকে সংসদ স্থগিত ঘোষণা কৰিবলগীয়া হয় অধ্যক্ষই আস্থা ভোটৰ সময় বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে সন্ধিয়া সাত বজাৰ ভিতৰত আস্থা ভোট অনুষ্ঠিত হোৱাৰ সম্ভাৱনা প্ৰবল হৈ পৰিছে ইমৰান খানে ইচ্ছাকৃতভাৱে পলম কৰাৰ অভিযোগ উত্থাপন হৈছে পাকিস্তান উচ্চতম ন্যায়ালয়ে দেশৰ নেশ্যনেল এছেম্বলি ভংগ কৰা কাৰ্যক অসাংবিধানিক আখ্যা দি আস্থা ভোটৰ নিৰ্দেশ দিছিল উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে বিৰোধীয়ে দাখিল কৰা অনাস্থা প্ৰস্তাৱক অসাংবিধানিক আখ্যা দি খাৰিজ কৰিছিল পাকিস্তান সংসদৰ উপাধ্যক্ষই তাৰ পিছতে ৰাষ্ট্ৰপতিক নেশ্যনেল এছেম্বলি ভংগৰ পৰামৰ্শ দিছিল ইমৰান খানে কিন্তু চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে বিৰোধীয়ে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় আৰু ন্যায়ালয়ে আস্থা ভোটৰ নিৰ্দেশ দিয়ে পৰিস্থিতিলৈ চাই আজি ইমৰান খান গাদিচ্যুত হোৱাটো এক প্ৰকাৰ নিশ্চিত আস্থা ভোটৰ পূৰ্বে অন্তিমবাৰৰ পূৰ্বে বা অন্তিমবাৰৰ বাবে ইমৰান খানে দেশবাসীক কৰা সম্বোধনত ইয়া বিদেশী ৰাষ্ট্ৰৰ ষড়যন্ত্ৰ বুলি দোহাৰে বিশ্বৰ কোনো ছুপাৰ পাৱাৰে ভাৰতৰ এনে ৰাজনৈতিক অস্থিৰতাৰ সৃষ্টি কৰিবলৈ সাহস কৰিব নোৱাৰে বুলিও মন্তব্য কৰে ইমৰান খানে আনহাতে 342খন আসনেৰে গঠিত পাকিস্তান জাতীয় সংসদত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰাৰ বাবে ইমৰান খানক প্ৰয়োজন 172টা ভোটৰ অধিক তথ্যৰ বাবে আমি যোগাযোগ স্থাপন কৰিম প্ৰথমে কিছু মন্তব্য শুনাই লৈছো मैं आपको आज मुझे अफसोस और तकलीफ भी होती है कहते हुए हमारे साथ ही हिंदुस्तान आजाद हुआ था मैं हिंदुस्तान भी बाकियों से बहुत बेहतर जानता हूं मेरी दोस्तियां भी थी क्रिकेट की वजह से बड़ा मुझे रिस्पेक्ट भी मिला प्यार मिला मैं मेरी लोगों से वहां वाकफियत भी बड़ी है मुझे बड़ा अफसोस है कि ये सिर्फ एक आरएसएस की आइडियोलॉजी की वजह से और ये जो कश्मीर में उन्होंने किया है उसकी वजह से हम हमारे ताल्लुकात नहीं हैं लेकिन मैं आपको ये कह दूं कि वो एक बड़े खुददार कौम है कभी किसी की जरूरत नहीं है कि वहां इस तरह की बात करें किसी सुपर पावर की जरूरत नहीं है कि वहां ये भी तसव्वुर कर दें कि जनाब वो यही कह दें कि जनाब अपने फॉरेन रिलेशन में वो कहें जो हम कह रहे हैं अब देख रहे हैं वो रूसियों से हालांकि सारी सैंक्शंस लगी हुई है वो कह रहे जी हम तेल इंपोर्ट करते हैं हमारे लोगों की बेहतरी है तो इमरान खान का भी यही प्रॉब्लम है मैं ये कहता हूं कि किसी से हमारी लड़ाई नहीं है ना मैं किसी का एंटी हूं ना किसी मुल्क का एंटी हूं मैं सिर्फ ये कहता हूं कि जो मेरे लोगों के फायदे के लिए पहली चीज वो है मेरे 22 करोड़ लोगों के लिए उसके बाद এয়া ইমৰান খানৰ বক্তব্য আমি শুনিলোঁ আৰু তেওঁ স্পষ্টভাৱে ভাৰতৰ প্ৰশংসা কৰিছে আৰু নিজৰ দেশৰ অস্থিৰতাৰ কথা পোনপটীয়াকৈ প্ৰকাশ কৰিছে নিউজ ৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুন্দ মাধৱ নেওক লাইভত আছে মুকুন্দ আপুনি অহৰহে খবৰটোৰ ওপৰত দৃষ্টি ৰাখি আছে প্ৰতিটো আপডেট আপুনি সংগ্ৰহ কৰি আছে অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে পাকিস্তানৰ ভিতৰত চলা এই অচলাৱস্থা ইমৰান খান গাদিচ্যুত হোৱাটো নিশ্চিত হৈছে সন্ধিয়া 7 বজালৈকে সকলোৰে অপেক্ষা মুকুন্দ হয় প্ৰাঞ্জল প্ৰথমতে কওঁ আপুনি যি সন্ধিয়া 7 বজা বুলি ক'লে শেহতীয়াকৈ পাকিস্তান নেশ্যনেল এছেম্বলিজৰ যিগৰাকী স্পীকাৰ আছাদ কুৰেশ্বি তেওঁ কৈছে যে আজি 8 বজাৰ পিছত আস্থা ভোটৰ অনুষ্ঠিত হ'ব বা আস্থা ভোটৰ সন্মুখীন হ'ব লাগিব ইমৰান খান এটা কথা কৈ ল'ব বিচাৰিছোঁ যে আজি বিৰোধীয়ে এক প্ৰকাৰ তেওঁক হেঁচা মাৰি ধৰিছে যে আজি ইমৰান খানক গাদিচ্যুত কৰিবলৈ তেওঁলোক যেন বদ্ধপৰিকৰ হৈছে আজি পুৱা 10 বজাৰ পৰা আস্থা ভোটৰ কথা প্ৰসংগ আহি আছিল পূৰ্বে কোৱা হৈছিল যে 10 বজাত আস্থা ভোট অনুষ্ঠিত হ'ব কিন্তু বাৰে বাৰে এই সময় পিছুৱাই আছে বিভিন্ন কাৰণত কি কাৰণে কেনেকৈ পিছুৱাইছে মই ক'ব বিচাৰিছোঁ প্ৰথম কথা হ'ল আজি যেতিয়া পুৱা 10 বজাত আৰম্ভ হ'ল তেতিয়া কিন্তু পাকিস্তানৰ যিটো ইমৰান খানৰ দল পাকিস্তান তেহৰিক ইনচাফ তেওঁলোকৰ এজনো সদস্য উপস্থিত নাছিল বিপৰীতে যি সেই দলৰ যি 22গৰাকী বিদ্রোহী বিধায়ক নহয় সাংসদ আছে তেওঁলোক কিন্তু পুৱাই উপস্থিত আছিল তেওঁলোকে পূৰ্বে ঘোষণা কৰিছিল যে তেওঁলোকে তেহৰিক ইনচাফৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ বিৰুদ্ধে তেওঁলোকে ভোটদান কৰিব তাৰ বিপৰীতে বহু পলমকৈ দলত তেওঁলোকৰ দলত টোটেল 155গৰাকী সাংসদ আছে তেহৰিক পাকিস্তান অৰ্থাৎ ইমৰান খানৰ দলটোৰ
তেওঁলোকৰ 51 নগৰকে সাংসদ পৰৱৰ্তী সময়ত কিছু দেৰি গৈ তেওঁলোকে সাংসদত প্ৰৱেশ কৰিছে এটা কথা হল বারে বারে কেনে কৈ পিছু আছে আজি পুৱা যেতিয়া ইতিমধ্যে যেতিয়া পাকিস্তান সর্বোচ্চ ন্যায়ালয়ে রায় দিছিল যে আস্থাভোটৰ সম্মুখীন হ'ব লাগিব যে সরকারখন ডিজলভ কৰা হৈছিল সেয়া অসংবিধানিক বুলি যেতিয়া উচ্চতম ন্যায়ালয়ে ঘোষণা কৰিছিল তাৰ পিছত আজিৰ দিনটো সংসদৰ অধিবেশন আৰম্ভ হৈছিল আৰু আৰম্ভ হোৱাৰ প্ৰথমতেই যিগৰাকী স্পীকাৰ যিগৰাকী অধ্যক্ষ তেওঁ কৈছিল যে কিন্তু কালি ইমরান খানে পাকিস্তানের জনগণক সম্বোধন করে এটা কথা কৈছিল এয়া এক সম্পূর্ণ বৈদেশিক ষড়যন্ত্র আর বিদেশী রাষ্ট্রে ভারত পাকিস্তানের সরকার ভাঙিবলে ষড়যন্ত্র করেছে প্রথমে স্পিকারে আজি অধ্যক্ষগৰাকীয়ে পাকিস্তান ন্যাশনেল এসেম্বলিজর অধ্যক্ষগৰাকীয়ে প্রথমে সংসদত এই বিষয়টো উত্থাপন করে যে প্রথমে এই বিষয়টোত আলোচনা হব লাগিব এয়া বৈদেশিক ষড়যন্ত্র নেকি ইতিমধ্যে আপুনি কৈছে যে ইমরান খানে কালি ভারতের প্রশংসা করেছে ভারতের দরে ভারতের যে ন্যাশনেলিজম ভারতের যে জাতীয়তাবাদ সেইটো প্রশংসা করেছে কৈছে ভারতক কোনোবা বৈদেশিক শক্তিয়ে কেনে এখন সরকার ভাঙিব পারে নেকি অপুকে আসলে পাকিস্তানের কেনে ধরনের হয়েছে বর্তমান রাজনৈতিক পরিস্থিতি তাকেই ইমরান খানে কব বিচাৰিছে মুকুন্দ গতিকে মুকুন্দ অত্যন্ত গুরুত্বপূর্ণ কিছু কথা ইমরান খানে প্রদান করেছে বক্তব্যত কিন্তু তাৎপর্যপূর্ণ কথাটো হল যে এখন দেশের সেনাবাহিনীয়ে ধারাবাহিকভাবে সরকারক কেনে ধরনের নিয়ন্ত্রণ করে থাকে তার জ্বলন্ত উদাহরণ হয়েছে পাকিস্তান যখন দেশত কেতিয়াও এখন সুস্থির সরকার বর্তি থাকিব নোৱাৰে যদি সেনাবাহিনীর নির্দেশ অমান্য করা হয় বা মানি চলা নহয় এনে এক পরিস্থিতিত দেশখনের অর্থনৈতিক ভেটি এতিয়া যিটো অবস্থাত আছে সি সমগ্র পাকিস্তানবাসীকে চিন্তান্বিত করে তুলিছে পাকিস্তানের অর্থনীতি একেবারে এতিয়া থরক বরক শ্রীলঙ্কাত এক অভূতপূর্ব পরিস্থিতি হয়েছে পাকিস্তানও কোনো কোনে পিছ পড়ে থাকা নাই এই ক্ষেত্রত হয় প্রাঞ্জল আপুনি যিটো কথা কৈছে যে এখন দেশত বারে বারে সামরিক অভ্যুত্থান হয় আপুনি যদি চাই পাকিস্তান স্বাধীনতা হওয়ার পিছর পর 37 ইয়ার্স 37 বছর ধরে সেনায় শাসন চলাই আছে পাকিস্তানের প্রধানমন্ত্রী হিসাবে 22 নম্বর প্রধানমন্ত্রী হিসাবে ইমরান খানে শপথ গ্রহণ করেছিল আপনি যদি চাই কিন্তু পাকিস্তানের এতালেক এজনও প্রধানমন্ত্রী সম্পূর্ণ কার্যকাল 5 বছর সম্পূর্ণ করবা নাই যিকোনো কারণতে হোক পাকিস্তানের প্রধানমন্ত্রী কেজন 5 বছর পূর্বেই ভঙ্গ হয় এয়া আজি হয়তো বা নিশ্চিতভাবে বলে কব পারি যেহেতু সাংসদত সংসদত সংখ্যাগরিষ্ঠতা ইতিমধ্যে হেরাই পেলাইছে আজি হয়তো গাদিচ্যুত হব পারে আপনি যদি কথা কৈছে অর্থনৈতিক সংকটের কথা আছে সেনার কথা কৈছে এইবার যদি আপনি চাই প্রত্যক্ষভাবে কিন্তু সেনা জড়িত নাই তেহরিকি ইনসাফ যেটা শাসনলে আইছিল তেতিয়া কিন্তু পাকিস্তানক পাকিস্তানের সরকারখনের সঙ্গে সামরিক বাহিনী বা সেনাবাহিনী সম্পূর্ণভাবে সরকারখনের আছিল আর আপনি যদি কথা কৈছে কিন্তু সম্পূর্ণ সত্য যে পাকিস্তানের সেনায় যদি সমর্থন নিদিয়ে সেনায় যদি সাপোর্ট নিদিয়ে তাহলে সরকার গঠন নহয় এইবারও যে তেহরিক ইনসাফ ই পাকিস্তান শাসনলে আইছিল সামরিক শক্তি পাছফালে আছিল কিন্তু বর্তমান দেখা গৈছে কিন্তু লাহে লাহে এই রাওয়ালপিন্ডি আর ইসলামাবাদের মধ্যে একটা ব্যবধান আহিছিল যেহেতু আমি জানো যে আমেরিকায় যথেষ্ট অস্ত্র শস্ত্রপ্রায় বিভিন্ন দিকরপা পাকিস্তানক সহায় করে থাকে কিন্তু শেহতভাবে দেখা গৈছে যে ইমরান খানের সরকারে পাকিস্তানের ইমরান খানের সরকারে আমেরিকার পরিবর্তে চীনার চাইনার বেশি কাষ চাপি গেছে আর এইটাই অভ্যন্তরীণ কারণ যে বারে বারে ইমরান খানে কৈছে যে বৈদেশিক শক্তি বলে আসলে কার কথা আঙুলিয়েছে এটা দুনাই আসলে আমি কোয়ার প্রয়োজন নাই এ সকলে বুঝি পাইছে বহুকেটা বিশেষ বিন্দুত আপনি অবস্থান গ্রহণ করেছে আর সেই বিন্দু কেটা আপনি সুন্দরভাবে বুঝাই দিছে ধন্যবাদ জানাইছো মুকুন্দ মাধব নেওক অত্যন্ত গুরুত্বপূর্ণ খবর আজি অগ্নি পরীক্ষা ইমরান খানের আর ইতিমধ্যে প্রায় নিশ্চিত হয়েছে যে ভবিষ্যৎ কি হব ইমরান খানের আস্থাভোটত পরাজিত হওয়াটা প্রায় নিশ্চিত আর গাদিচ্যুত হওয়াটা প্রায় নিশ্চিত হয়েছে কিন্তু সকল ধরনের কৌশল অবলম্বন করেছে কৌশলে কিন্তু কামত দিয়া নাই সমান্তরালভাবে এই সমগ্র প্রক্রিয়ার পূর্বে ভারতক এখন স্বাভিমানী দেশ আখ্যা দিয়ে নিজের ভাষণ প্রদান করাও শুনবলে পাওয়া গেল পুনৰস্বাগতম হজযাত্রীসকলের একটা গুরুত্বপূর্ণ খবর বয়সে 65 অতিক্রম করলে নারিব হজ যাত্রা করব সৌদি আরব সরকারে ঘোষণা করেছে কেতবোর নতুন নিয়ম এতিয়ারেপর নির্ধারণ করেছে হজ যাত্রীর সংখ্যা 10 লাখ লোকহে অংশ লোক পাব হজ যাত্রাত 65 বছরের ঊর্ধ্ব লোকক হজ যাত্রাত বাধা সৌদি আরব সরকারের দুই পালি ভ্যাকসিন লওয়া লোককে হজ যাত্রাত অনুমতি সৌদি আরব সরকারের এয়া হজ যাত্রীসকলের একটা খবর আমি জানাইছো গুরুত্বপূর্ণ খবর বয়সে 65 বছর অতিক্রম করলে নারিব হজ যাত্রাত অংশগ্রহণ করব সৌদি আরব সরকারে ঘোষণা করেছে কেতবোর নতুন নিয়ম এতিয়ারেপর নির্ধারণ করেছে হজ যাত্রীর সংখ্যা 10 লাখ লোকহে অংশ লোক পাব প্রতিটি হজ যাত্রাত 65 বছর ঊর্ধ্ব লোকক হজ যাত্রাত বাধা সৌদি আরব সরকারের দুই পালি ভ্যাকসিন লওয়া লোককে হজ যাত্রাত অনুমতি সৌদি আরব সরকারের
26 এঘাৰৰ মুম্বাইত ভয়ংকৰ আক্ৰমণৰ মূল মাষ্টাৰমাইণ্ড তথা লস্কৰী তৈবাৰ প্ৰতিষ্ঠাপক হাফিজ ছৈদৰ পুত্ৰ তালহা ছৈদ সন্ত্ৰাসবাদী ঘোষণা কৰিছে ভাৰত চৰকাৰে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ঘোষণা কৰা এক পত্ৰত লস্কৰী তৈবা সংগঠনৰ হৈ তালহা ছৈদে ভাৰত আৰু আফগানিস্তানত কুটাঘাত সংঘটিত কৰাৰ বাবে অবৈধ ধন সংগ্ৰহ আৰু আক্ৰমণৰ সকলো পৰিকল্পনাত জড়িত আছিল। পাকিস্তানৰ বিভিন্ন স্থানত লস্কৰী তৈবাৰ ঘাটিসমূহ পৰিদৰ্শন কৰি তালহা ছৈদে ধৰ্মীয় সন্ত্ৰাসবাদৰ বিষয়ে উচতোৱাৰ লগতে ভাৰতৰ লগতে পশ্চিমীয়া দেশসমূহ বিশেষকৈ ইজৰাইল আমেৰিকাৰ বিৰুদ্ধে জেহাদী কাৰ্যকলাপ কৰাৰ বাবে প্ৰচাৰ চলোৱা বুলি প্ৰকাশ কৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। হাফিজ ছৈদৰ পুত্ৰ তালহা ছৈদক সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ অভিযোগ তুলি বেআইনী কাৰ্যকলাপ প্ৰতিৰোধ আইন 1967ৰ 37 নম্বৰ দফাৰ অধীনত সন্ত্ৰাসবাদী হিচাপে ঘোষণা কৰিছে। পাকিস্তানৰ পৰা পৰিচালিত 2008ৰ 26 নৱেম্বৰত সংঘটিত মুম্বাই আক্ৰমণৰ আঁৰতো আছিল তালহা ছৈদ, য'ত সন্ত্ৰাসবাদী আক্ৰমণত নিহত হৈছিল 166জন লোক। বৰ্তমান সন্ত্ৰাসবাদীৰ অভিযোগত পাকিস্তানৰ কাৰাগাৰত থকা তালহা ছৈদক মুকলি কৰি দিবলৈ পিতৃ হাফিজ ছৈদে অনুৰোধ জনাইছে যদিও পাকিস্তান চৰকাৰ মান্তি হোৱা নাই তালহা ছৈদক মুকলি কৰি দিয়াৰ বাবে। ইউক্ৰেইনত অব্যাহত আছে ৰাছিয়াৰ আক্ৰমণ। ইউক্ৰেইনৰ মাৰ্কিভ চহৰতো ৰাছিয়াৰ ভয়ংকৰ আক্ৰমণ অব্যাহত আছে। ৰাছিয়াৰ আক্ৰমণৰ পৰা সাৰি যোৱা নাই গীৰ্জাঘৰো, বিদ্যালয়তো আক্ৰমণ কৰিছে ৰুছ সৈন্যবাহিনীয়ে। এখন বিদ্যালয়ত আক্ৰমণৰ ফলত এখন বিদ্যালয়ৰ ভৱনৰ মাজত দুটুকুৰা হৈ পৰা পৰিলক্ষিত হৈছে। আনহাতে এখন চিকিৎসালয়তো আক্ৰমণ কৰাত ৰোগীৰ হাহাকাৰ হৈছে। আৱাসিক এলেকা, দোকান পোহাৰ আদিতো ৰাছিয়ান সেনাই আক্ৰমণ চলাই আছে। কিন্তু ৰাছিয়াই সকলো অভিযোগ ইতিমধ্যে ভংগ কৰিছে, তেওঁলোকৰ মতে অভিযোগ কৰা নাই। কিন্তু ইতিমধ্যেই ছবিয়ে কথা কৈছে বুলিও ইউক্ৰেইনে বাৰে বাৰে কৈ আছে। বহুকেইখন চহৰত ধ্বংসলীলা হৈছে, ধ্বংসস্তূপত পৰিণত হৈছে চহৰৰ বহুকেইটা অট্টালিকা, সেইসমূহ ছবি স্পষ্ট ৰূপত দেখুৱাই দিছে ইউক্ৰেইনৰ প্ৰশাসনে। আনফালে ইউক্ৰেইনৰ পূব প্ৰান্তৰ ক্ৰামটৰ্স্ক চহৰত এটা ৰেল ষ্টেচনত ৰাছিয়ান বায়ুসেনাই চলোৱা আক্ৰমণত বিধ্বস্ত হৈ পৰে ৰেল ষ্টেচনটো। ৰাছিয়াৰ আক্ৰমণত নিহত হৈছে ষ্টেচনটোত থকা 5টি শিশুসহ 50জন লোক, একেদৰে আহত হৈছে 100জনৰো অধিক লোক। আক্ৰমণ ইমানেই ভয়াৱহ আছিল যে ষ্টেচনটো প্ৰায় ধ্বংসস্তূপত পৰিণত হৈ যায়। সাধাৰণ নাগৰিকসকলে ডনবাস্ক অঞ্চলৰ পৰা ৰেলযোগে আন ঠাইলৈ পলায়নৰ বাবে গোট খাইছিল সেই ষ্টেচনটোত। ৰাছিয়াৰ এই নৃশংস আক্ৰমণক ধিক্কাৰ দিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন, ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনকে ধৰি বহুকেইখন দেশে। ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াৰ এই আক্ৰমণ মানৱতাৰ বিৰুদ্ধে অপৰাধ আখ্যা দিয়া হৈছে। CAA-ৰ বিধি প্ৰস্তুতক লৈ পুনৰ সময় বিচাৰিলে চৰকাৰে। পুনৰ অতিৰিক্ত সময় বিচাৰিলে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। 6 মাহৰ সময় বিচাৰিলে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। সংসদীয় সমিতিলৈ পত্ৰ প্ৰেৰণ কৰি 6 অক্টোবৰলৈ বিচাৰিলে সময়। 5বাৰলৈ অতিৰিক্ত সময় বিচাৰিলে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। 2019ৰ ডিচেম্বৰতে গৃহীত হৈছিল আইন, আমি পুনৰবাৰ জনাইছোঁ, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট, নাগৰিকত্ব সংশোধনী আইন। এই আইনখনৰ বিধি প্ৰস্তুতক লৈ পুনৰ সময় বিচাৰিছে চৰকাৰে। পুনৰ অতিৰিক্ত সময় বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। 6 মাহৰ সময় বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। সংসদীয় সমিতিলৈ পত্ৰ প্ৰেৰণ কৰি 6 অক্টোবৰলৈ সময় বিচাৰিছে। 5বাৰলৈ অতিৰিক্ত সময় বিচাৰিছে গৃহ মন্ত্ৰালয়ে। 2019ৰ ডিচেম্বৰতে গৃহীত হৈছিল এই আইনখন। শ্ৰীলংকাৰ অৰ্থনৈতিক মন্দাৱস্থাৰ বিৰুদ্ধে ধাৰাবাহিক আন্দোলন অব্যাহত আছে দেশখনৰ জনতাৰ। ৰাজপথলৈ ওলাই আহিছে শিক্ষাৰ্থীসকলৰ লগতে সাধাৰণ জনতা। দেশখনত দেখা দিয়া আৰ্থিক সংকট মোচনৰ বাবে ৰাজাপাকছে চৰকাৰে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণত বিফল হোৱাৰ অভিযোগ জনতাৰ। আৰক্ষী আৰু প্ৰতিবাদী জনতাৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে সংঘাতৰ। ৰাজধানী চহৰ কলম্বোত পাৰ্লিয়ামেণ্টৰ সন্মুখত প্ৰতিবাদ কেইবা সহস্ৰাধিক জনতাৰ। প্ৰতিবাদ কৰিবলৈ ওলাই আহিল বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীও। প্ৰতিবাদকাৰীক ৰুধিবলৈ শ্ৰীলংকান আৰক্ষীয়ে কন্দুৱা গেছ আৰু জলবোমা প্ৰয়োগ কৰাৰ পিছতেই পৰিস্থিতি উত্তপ্ত হৈ পৰে। ৰাষ্ট্ৰপতি গোটাবায়া ৰাজাপাকছেৰ পদত্যাগৰ দাবী জনাইছে প্ৰতিবাদীসকলে। উল্লেখ কৰিব লাগিব যে বিগত কেইটামান দশকৰ ভিতৰত শ্ৰীলংকাৰ অৰ্থনীতিৰ বৃহৎ ক্ষতি হৈছে। প্ৰতি কেজি চাউলৰ মূল্য 500 টকা হৈছেগৈ দেশখনত। 1 কেজি আলুৰ মূল্যই 260 টকা চুইছেগৈ। প্ৰতিবিধ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ নাটনি হোৱাৰ লগতে অস্বাভাৱিক মূল্যবৃদ্ধিয়ে কোঙা কৰি পেলাইছে স্বাভাৱিক জনজীৱন। তৎসত্ত্বেও দেশখনৰ ৰাষ্ট্ৰপতিয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰা নাই।
যাৰ বাবে উত্তপ্ত হৈ পৰিছে দিক্ষণৰ পৰিস্থিতি প্ৰতিবাদকাৰীৰে আৰক্ষীৰ সংঘৰ্ষৰ ফলত আহত হৈছে কেইবাজনো লোক ৰাষ্ট্ৰপতি ভৱনৰ দিশে সমদলৰ চেষ্টা কৰা একাংশ প্ৰতিবাদকাৰীৰে আৰক্ষীৰ পুনপতীয়া সংঘৰ্ষ হয় আৰক্ষীৰ বেৰিকেড ভাঙি দিয়ে প্ৰতিবাদকাৰীয়ে বিগত কেইবাটাও দশকৰ পিছত ভয়ংকৰ আৰ্থিক সংকটে দেখা দিছে এতিয়া শ্ৰীলংকা চীনকে ধৰি বিশ্বৰ আন আন প্ৰান্তত কোভিডে ভয়াবহ ৰূপ ধাৰণ কৰাৰ সময়তে ভাৰতত ত্ৰাসৰ সৃষ্টি কৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট এক্সিয়ে শেহতীয়াকৈ গুজৰাটৰ এজন ব্যক্তিৰ দেহত এই নতুন প্ৰকৰণ ধৰা পৰাৰ তথ্য জানিব পৰা গৈছে অৱশ্যে আক্ৰান্ত লোকজনৰ কথা এতিয়াও প্ৰকাশ কৰা নাই চৰকাৰে এক্সি প্ৰকৰণত আক্ৰান্ত লোকজনে কিছুদিন পূৰ্বে বিদেশ ভ্ৰমণ কৰাৰ তথ্য লাভ কৰা হৈছে কিন্তু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে এই কথা অস্বীকাৰ কৰিছে এক্সি প্ৰকৰণৰ উপসৰ্গসমূহ এতিয়াও ভাৰতৰ কোনো লোকৰ দেহত দৃশ্যমান হোৱা নাই বুলি প্ৰকাশ কৰিছে স্বাস্থ্য মন্ত্ৰালয়ে কোভিডৰ এক্সি প্ৰকৰণ প্ৰথমবাৰৰ বাবে আমেৰিকাত আৱিষ্কাৰ কৰা হৈছিল আৰু বিশ্ব স্বাস্থ্য সংস্থাৰ বিশেষজ্ঞসকলৰ মতে ই অতি দ্ৰুত সংক্ৰমণ ঘটাব পাৰে বুলি প্ৰকাশ কৰিছিল কিন্তু এই আনুষ্ঠানিকভাৱে ভাৰত চৰকাৰে এতিয়াও এক্সি প্ৰকৰণক আক্ৰান্ত লোকৰ উপস্থিতি পোৱাৰ কথা ঘোষণা কৰা নাই সাৱধানতা অৱলম্বনৰ বাবে চৰকাৰে জনসাধাৰণক আহ্বান জনাইছে উল্লেখযোগ্য যে আমেৰিকাত 600ৰো অধিক লোক আক্ৰান্ত হৈছে এই পৰ্যন্ত এক্সি প্ৰকৰণত এইবাৰ ৰাজধানী দিল্লীত ভয়ানক হাৰত বৃদ্ধি পাইছে তাপমাত্ৰা কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগৰ সূত্ৰ অনুসৰি দিল্লীত তাপমাত্ৰাই 42 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰাৰ ফলত এই ধাৰা অব্যাহত থকাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বিগত কেইবাদিনো ধৰি প্ৰচণ্ড গৰমে দহিছে দিল্লীৰ জনতাক শনিবাৰে পুৱাৰ ভাগত দিল্লীৰ তাপমাত্ৰা সৰ্বনিম্ন 19.9 ডিগ্ৰী চেলচিয়াছ বুলি জানিব পৰা গৈছে যিটো বতৰৰ উপযোগী ইফালে পুৱাৰ ভাগত ৰাজধানী চহৰখনত আৰ্দ্ৰতা 48% বুলি প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই শুকুৰবাৰে দিল্লীত 41.6 ডিগ্ৰী চেলচিয়াছ হয়গৈ তাপমাত্ৰা স্বাভাৱিক তাপমাত্ৰাতকৈ 7 ডিগ্ৰী চেলচিয়াছ অত্যধিক হয় দিল্লীৰ মহানগৰীত এই তাপমাত্ৰা যিটো বছৰটোৰ আটাইতকৈ বেছি তাপমাত্ৰা বুলি জানিব পৰা গৈছে ইতিপূৰ্বে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই তাপমাত্ৰা সম্পৰ্কত সতৰ্কতা জাৰি কৰিছিল দিল্লীত প্ৰচণ্ড গৰমত দিল্লীৰ জনজীৱনত যথেষ্ট প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে অনাগত দিনত দিল্লীৰ তাপমাত্ৰাই 42 ডিগ্ৰী চেলচিয়াছ চোৱাৰ আশংকা আছে এইবাৰ দক্ষিণ কাশ্মীৰৰ দুটা অঞ্চলত সেনা আৰক্ষীৰ এনকাউণ্টাৰৰ খবৰ আহিছে অনন্তনাগৰ চিৰহামা অঞ্চলত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে এনকাউণ্টাৰ ইফালে কুলগামতো সেনা আৰক্ষীৰ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান অঞ্চলকেইটাত সন্ত্ৰাসবাদীৰ উমান পাই অভিযান চলোৱা হৈছিল সন্ত্ৰাসবাদী বিচাৰি আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে সতৰ্কতাৰ বাবে অনন্তনাগৰ কিছু অঞ্চলত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে বৰ্তমানেও তাত সেনাৰ অভিযান অব্যাহত আছে অঞ্চলটোত বহুকেইটা উগ্ৰপন্থী কেডাৰ বা সদস্যই আত্মগোপন কৰি থকাৰ খবৰ পোৱা গৈছে সমগ্ৰ অঞ্চলটো সেনাই ঘেৰি ধৰি অভিযান অব্যাহত ৰাখিছে আৰু এই সন্দৰ্ভত সবিশেষ জনাব আমাৰ সতীৰ্থ সাংবাদিকে सिरामा महन में आज सुबह एक मुस्तैका इतला की बिना पर एक ऑपरेशन लॉन्च किया जिसे फौज की 3 राष्ट्रीय राइफल्स और जम्मू कश्मीर पुलिस ने पूरे इलाके का मुहासरा किया और यहां पर जो छुपे मिलिटेंट थे उन्होंने जो सर्च पार्टी थी उस पर फायरिंग की और जिसके बाद एनकाउंटर रोनुमा हुआ और आप देख सकते हैं कि पूरे इलाके को कॉर्डन ऑफ किया गया है और फौज और सिक्योरिटी फोर्सेज CRPF और जम्मू कश्मीर जिसमें शामिल है तो वो इस ऑपरेशन में पेश है और आप सुन सकते हैं कि हमारे पीछे जो है गोलियों की आवाज़ जो है वो सुन सकते हैं आप और यहाँ पर जो है जो कॉर्डन है वो इंटेंसिफाई किया गया है और ज़राए के हवाले से अगर बात की जाए तो ये बताया जा रहा है कि 2 से 3 मिलिटेंट यहाँ पर मौजूद हो सकते हैं फिलहाल जो है ऑपरेशन जारी है और पूरा इलाका जो है वो अब भी कॉर्डन ऑफ है जिसमें CRPF जम्मू कश्मीर पुलिस की अगर हम बात करेंगे तो वो पेश है इसमें और दूसरा जिस तरह से हमने कहा कि 2 से 3 मिलिटेंट मौजूद है और अभी जो है ऑपरेशन जारी है News18 के लिए सिरहामा अनंतनाग से मुदस्सिर का অসম বিধানসভা চৌহদত দুদিনীয়াকৈ আয়োজন কৰা হৈছে কমনৱেলথ সংসদীয় সংস্থাৰ অধিৱেশন এই অধিৱেশনত অংশ কমনৱেলথ 53 দেশৰ প্ৰতিনিধিৰ কমনৱেলথ সংসদীয় সংস্থাৰ অধিৱেশনত ভাগ লৈছে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই অধিৱেশনত সম্বোধন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অধিৱেশনত মন্ত্ৰী বিধায়কসকলে অংশ লয় এয়া হৈছে এক আন্তঃৰাষ্ট্ৰীয় অধিৱেশন
অসম বিধানসভা চৌহদত দুদিনীয়াকৈ আয়োজন কৰা হৈছে এই কমনৱেলথ সংসদীয় সংস্থাৰ অধিৱেশন। এই অধিৱেশনত অংশ লৈছে কমনৱেলথৰ 53খন দেশৰ প্ৰতিনিধিয়ে। কিছু দৃশ্য দেখুৱাইছোঁ। অসমৰ সংস্কৃতি, অসমৰ পৰম্পৰা উদ্ভাসিত হৈ পৰে এই কমনৱেলথ সংসদীয় সমিতিৰ অধিৱেশনত, য'ত লোকসভাৰ অধ্যক্ষ ওম বিৰলাই অংশগ্ৰহণ কৰে। অধিৱেশনত সম্বোধন কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আৰু অধিৱেশনত অসমৰ মন্ত্ৰী বিধায়কসকলেও অংশগ্ৰহণ কৰিছে। অসম বিধানসভা চৌহদত এক বিশেষ পৰিৱেশে বিৰাজ কৰে, আনন্দমুখৰ পৰিৱেশ। CPA की मध्यवर्षीय कार्यकारी की बैठक भारत में पहली बार आयोजित की जा रही है और विशेष रूप से इसके लिए मैं असम विधानसभा के अध्यक्ष श्री विश्वजीत देमारी जी की सराहना करता हूं कि उन्होंने इस कार्यकारी बैठक की करने के निर्णय का। और यार लोगों के समय होसे एतिर बातर पे विदाय लवार। नमस्कार। व्यवहार करू अटक के खबल और खतेज सीमेंट सूर्या सीमेंट ओटुट घर ओटुट अहम।